অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মাননীয় ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজিৰ জনসাধাৰণক উদ্দেশ্যি দুৱাহাৰ কবলৈ অনুৰোধ জনাইছো খবৰ কেনেকুৱা সকলোৰে এইফালে কেনেকুৱা এইফালে একদম ৰাষ্ট্ৰত কেনেকুৱা চবৰে ভাল তেনে কিমান জোৰেকৈ ভাৰত মাত্ৰা দিম একদম মোদী ডাঙৰীয়াই শুনা পোৱাকৈ কি দিছপুৰ শুনা পোৱাকৈ একদম দিল্লী শুনা পোৱাকৈ হ'ব তে মোৰ লগত কওক ভাৰত মাতাকে ভাৰত একদম শুনা পাইছে একদম জৰুৰ শুনা পাইছে আজিৰ সভাত আমাৰ মাজত উপস্থিত জাগিৰোদ সমষ্টিৰ সন্মানীয় বিধায়ক অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী আপোনালোক সকলোৰে অতি মৰমৰ সন্মানীয় পীযুষ হাজৰিকা ডাঙৰীয়া আমাৰ মাজত উপস্থিত মৰিগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া মৰিগাঁও সমষ্টিৰ সন্মানীয় বিধায়ক ৰমাকান্ত দেউৰী ডাঙৰীয়া নগাঁও সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া ৰহা সমষ্টিৰ সন্মানীয় বিধায়ক শশীকান্ত দাস ডাঙৰীয়া কাৰ্বি আলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং ডাঙৰীয়া তিৱা অটনমাছ কাউঞ্চিলৰ চি ই এম জীৱন কোঁৱৰ ডাঙৰীয়া জাগিৰোড ডেভেলপমেণ্ট অথৰিটিৰ অধ্যক্ষ শ্ৰীদিব্যজ্যোতি নেওগ ডাঙৰীয়া নগাঁও জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি অভিজিত নাথ ডাঙৰীয়া আমাৰ মাজত উপস্থিত মৰিগাঁও জিলা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি প্ৰবীণ মেধি ডাঙৰীয়া জাগিৰোদ মণ্ডল ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি প্ৰবীণ কুমাৰ ডেকা ডাঙৰীয়া জাগি ভকতগাঁও মণ্ডল ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি মল্লিকা বৰদলৈ ডাঙৰীয়া ডাঙৰীয়ানী মায়ং মণ্ডল বিজেপিৰ সভাপতি চন্দন দাস ডাঙৰীয়া আমাৰ মাজত উপস্থিত মৰিগাঁও জিলাৰ উপায়ুক্ত আৰু চৰকাৰী বিষয়াসকল আই মাতৃসকল যুৱক যুৱতী বন্ধু বান্ধৱীসকল জাগিৰোদ সমষ্টিলৈ বিকাশৰ ভগীৰথী গংগা নমায়নী সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ উদ্যোগত আজি এশ চৈধ্য কোটি টকাৰ উন্নয়নমূলক কাম কাজ আমি শুভাৰম্ভ কৰিছোঁ মই বিশ্বাস কৰো যে অসমৰ কোনো এটা সমষ্টিত জিলা পৰ্যায়ত হ'ব পাৰে কিন্তু এটা সমষ্টিত একেদিনাই এশ চৈধ্য কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন এই অনন্য কৃতিত্ব জাগিৰোদ সমষ্টিয়ে আজিৰ দিনত লাভ কৰিছে মই জাগিৰোদবাসী ৰাইজক ধন্যবাদ জনাম অভিনন্দন জনাম আৰু আপোনালোকৰ মৰমৰ বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াক অভিনন্দন জনাম মই আশা কৰো জাগিৰোদ সমষ্টিৰ বিধায়ক পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত জাগিৰোদ সমষ্টিলৈ এনেধৰণে বিকাশৰ গংগা সদায় আহিব আৰু জাগিৰোদ সমষ্টিক অসমৰ ভিতৰতে এটা জাকত জিলিকা সমষ্টিলৈ ৰূপান্তৰিত হ'ব শ্ৰদ্ধা ৰাইজ আপোনালোক বহু সময়ৰ পৰা বহি আছে মই বহুত দীঘলীয়াকৈ নকওঁ আমাৰ চৰকাৰে ল'ব বিচৰা কেইটামান নতুন আঁচনি জাগিৰোদ সমষ্টিৰ বাবে আমি ল'ব বিচৰা কেইটামান নতুন আঁচনিৰ বিষয়ে আপোনালোকক মই অৱগত কৰিব খুজিছোঁ মৰিগাঁও জিলাৰ জাগিৰোদ অঞ্চল আধ্যাত্মিক সাংস্কৃতিক আৰু প্ৰাকৃতিকভাৱে সদায়ে সমৃদ্ধ এই অঞ্চলৰ ঐতিহাসিক স্থানসমূহে ইয়াৰ চহকী ঐতিহ্যক প্ৰতীয়মান কৰি আহিছে শিলচাঙৰ খলাৰজাৰ কীৰ্তিচিহ্নসমূহে অঞ্চলটোৰ ঐতিহাসিক ৰাজকীয় শাসন ব্যৱস্থাৰ নিদৰ্শন দাঙি ধৰে গোভা ৰজা আৰু ৰাজ পৰিয়ালৰ স্মৃতি বিজড়িত এই অঞ্চলটিত প্ৰতি বছৰে অনুষ্ঠিত জোনবিল মেলাই অসমৰ প্ৰাচীন পৰম্পৰাৰ গৰিমা মণ্ডিত ইতিহাসৰ কথা আমাক সোঁৱৰাই দিয়ে পাহাৰৰ পৰা মামা মামীসকলে এই মেলালৈ আহি বিনিময় পথাৰে বস্তু ক্ৰয় বিক্ৰয় কৰা গোভাৰজাৰ দৰবাৰ আদিয়ে এই মেলাৰ অনন্য বৈশিষ্ট্যৰে অঞ্চলটোক মহিয়ান কৰি ৰাখিছে জাগিৰোদ সমষ্টিৰ পবিতৰা অভয়াৰণ্য ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰৰ অন্যতম আকৰ্ষণৰ স্থলী মায়ং হৈছে প্ৰত্নতাত্বিক সমলজি আৰু অন্য জালি কাৰ্যকলাপৰ ঐতিহ্যৰে সমৃদ্ধ মায়ঙৰ ঠায়ে ঠায়ে থকা কীৰ্তি চিহ্নসমূহৰ ভিতৰত কাছশিলা পাহাৰৰ ওপৰত থকা মন্দিৰ কানাই বৰশী বোৱা শিল গোবৰ্ধন পাহাৰৰ বৰ্ণনাৰ লগতে পঞ্চবাণ্ডৱৰ স্বৰ্গযাত্ৰাৰ পদচিহ্ন থকা পাহাৰৰ বৰ্ণনা ইত্যাদি অনেক জনশ্ৰুতিৰে অঞ্চলটি পূৰ্ণ হৈ আছে অঞ্চলটোত থকা এছিয়াৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰখনে ৰাজ্যৰ অৰ্থনৈতিক দিশত প্ৰভূত বৰঙণি যোগাই আহিছে জাগিৰোদ অঞ্চলৰ মন্দিৰসমূহে আমাৰ আধ্যাত্মিক জীৱন ধাৰাক শক্তিশালী কৰি আহিছে দেওশাল মন্দিৰৰ আজি ধৰ্মীয় পৰ্যটকৰ বাবে এক আকৰ্ষণীয় স্থানত পৰিণত হৈছে গোভা ৰজাই এই মন্দিৰত পূজা পূজা পাতল কৰিছিল সীতা জখলা অসমৰ দুগ্ধ উৎপাদনৰ ক্ষেত্ৰত এটা চিনাকি নাম আৰু অসমৰ ঘৰুৱা অৰ্থনীতিৰ এক গুৰুত্বপূৰ্ণ অংগ ব্ৰহ্মপুত্ৰৰ বালিচৰ পাহাৰৰ নান্দনিক দৃশ্যৰে ভৰপূৰ চনকা বনভোজ আৰু পৰ্যটন অতি জনপ্ৰিয় ঠাই অসমীয়া সাহিত্য জগতৰ কাণ্ডাৰী লক্ষ্মীনাথ বসবুৰ বেজবৰুৱাৰ জন্ম হৈছিল আহতগুৰিত ঊনবিংশ শতিকাত এইগৰাকী মহান সাহিত্যিকে অসমীয়া ভাষা সাহিত্যৰ জগতলৈ আগবঢ়াই যোৱা স্মৃতি আমাৰ বাবে সদায় পাত স্মৰণীয় মই আজি আপোনালোকক অত্যন্ত আনন্দ সহকাৰে ঘোষণা কৰিছো যে এই বছৰৰ পৰা আগৰ দৰে আমি জাগিৰোদৰ আহতগুৰিৰ মহৰ যুঁজ আমি ভোগালী বিহুৰ সময়ত পালন কৰিব পাৰিম আৰু এই ক্ষেত্ৰত থকা সকলো বাধা নিষেধ চৰকাৰে প্ৰত্যাহাৰ কৰিছে আজি আমাৰ জাগিৰোদ সমষ্টিত পঁচাশী কোটি টকাৰে ৰেলৰ উৰণ সেতু নিৰ্মাণ হ'ল তৰঙা বিলৰ সৌন্দৰ্য বৰ্ধন আৰু বিলৰ পৰা পাৰত চাইকেল ট্ৰেক নিৰ্মাণ হ'ল লোক নিৰ্মাণ বিভাগৰ পৰিদৰ্শন বঙলা প্ৰায় ন কোটি টকাৰে নিৰ্মাণ হল জাগিৰোদ উন্নয়ন প্ৰাধিকৰণৰ স্থায়ী কাৰ্যালয় হল সাতশ পঞ্চাছখন আসনযুক্ত ক্ৰীড়া সন্থাৰ আটক ধুনীয়া প্ৰেক্ষাগৃহ নিৰ্মাণ হল জাগিৰোদত জনসংযোগ বিভাগৰ ডিজিটেল এল ই ডি বিল বোৰ্ড নিৰ্মাণ হ'ল শ্ৰদ্ধাৰ ৰাইজ আপোনালোকে সকলোৱে জানে জাগিৰোদৰ কাগজ কলৰ যি আমাৰ বাবে অভাৱনীয়ভাৱে বন্ধ হৈ গৈছিল সিয়ে জাগিৰোদৰ প্ৰতিটো প্ৰতিগৰাকী জনতাৰ মাজত এক বেদনাৰ চাপ পেলাইছিল আমিও কি কৰিম কি নকৰিম ভাবি ৰাস্তা বিচাৰি পোৱা নাছিলো চৰকাৰ গঠন হোৱাৰ পিছত আৰ্থিক অৱস্থাৰ কথা জানিও বুজিও মনত অদম্য সাহস লৈ জাগিৰোদ পেপাৰ কলৰ সমস্যা নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে প্ৰচেষ্টা কৰিছিল এই প্ৰচেষ্টাত ৰাজ্য চৰকাৰে কাছাৰ পেপাৰ মিল আৰু জাগিৰোদ পেপাৰ মিলৰ বাবে ৰাজ্য চৰকাৰে আঠশ দহ কোটি টকা খৰচ কৰি জাগিৰোদ আৰু কাছাৰ পেপাৰ কলৰ শ্ৰমিকসকলৰ চকুৰ পৰা চকু পানী মচি পেলোৱাৰ ব্যৱস্থা হাতত লৈছিল এই পেপাৰ মিলৰ বহুজন যুৱক যুৱতীক আমি অসম চৰকাৰত আমি চৰকাৰী চাকৰি দিয়া পৰ্যন্ত আমি ঐতিহাসিক সিদ্ধান্ত ল'বলৈ সক্ষম হৈছিলো আজি মই বিশ্বাস কৰোঁ জাগিৰোদৰ পেপাৰ কলৰ দুখ লগা ইতিহাস আজি অতীত হৈ গ'ল আজি জাগিৰোদ পেপাৰ কলৰ কৰ্মীসকলে মোক আহি ধন্যবাদ জনাইছে মই ভাবো এয়া ধন্যবাদৰ পাত্ৰ মই নহয় আপোনালোকৰ ভালৰ কাৰণে চিন্তা কৰা অসমৰ তিনি কোটি পৰিয়াল তিনি কোটি মানুহ এই ধন্যবাদৰ পাত্ৰ কাৰণ তেওঁলোকৰ আশীৰ্বাদতে আমি জাগিৰোদ পেপাৰ মিলৰ সমস্যা সমাধান কৰিবলৈ সক্ষম হৈছিলো শ্ৰদ্ধা ৰাইজ জাগিৰোদে এতিয়া নতুন দিনৰ নতুন বিকাশৰ বাবে অপেক্ষা কৰি আছে আৰু কেইটামান দিনৰ ভিতৰতেই জাগিৰোদলৈ অসমৰ সৰ্ববৃহৎ বিনিয়োগৰ আটাইতকৈ ভাল খবৰ আহিব বুলি মই বিশ্বাস কৰোঁ মই বিশ্বাস কৰো জাগিৰোদত আহিবলগীয়া বিকাশৰ বতাহে সমগ্ৰ জাগিৰোদ আৰু মধ্য অসমৰ প্ৰতিচ্ৰবি সম্পূৰ্ণৰূপে পৰিৱৰ্তন কৰিব পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত আজি জাগিৰোদৰ জীৱনলৈ পৰিৱৰ্তন আহিছে এই পৰিৱৰ্তনৰ লগত সংগতি ৰাখি আজিৰ সভাতেই জাগিৰোদ চহৰৰ নলা নৰ্দমা আদি নিৰ্মাণ কৰাৰ বাবে মই ৰাজ্য চৰকাৰৰ পৰা এখন পঞ্চাছ কোটি টকাৰ আঁচনি আজিৰ সভাতে মই ঘোষণা কৰিছো শ্ৰদ্ধা ৰাইজ এই টকা ব্যয় কৰি আমি সমগ্ৰ জাগিৰোদ চহৰখনৰ আমি প্ৰতিচ্ছবি পৰিৱৰ্তন কৰিবলৈ প্ৰচেষ্টা কৰিম জাগিৰোদত এটা নতুনকৈ অগ্নি নিৰ্বাপক কেন্দ্ৰ গঠনৰ বাবেও মই আজিৰ সভাতে আপোনালোকক প্ৰতিশ্ৰুতি দিছো ইয়াৰ লগতে জাগিৰোদৰ ভাগাৰাৰ পৰা আমচইলৈকে এই সমগ্ৰ পথছোৱা ছয়ষষ্ঠি কোটি টকা খৰচ কৰি অসম মালাৰে মই পুনৰ নিৰ্মাণৰ বাবেও আজিৰ সভাতে আপোনালোকক মই প্ৰতিশ্ৰুতি প্ৰদান কৰিছো নৱগঠিত জাগিৰোদ সমষ্টিত মৰিগাঁও চিকিৎসা মহাবিদ্যালয়ো অন্তৰ্ভুক্ত হৈছে মই বিশ্বাস কৰো আজিৰ পৰা দুটা বছৰৰ ভিতৰত আমি মৰিগাঁও মেডিকেল কলেজখনো অসমবাসী ৰাইজলৈ আমি আগবঢ়াই দিব পাৰিম শ্ৰদ্ধা ৰাইজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি আমি অসমখনত এনেকে আগতে কেতিয়াও চিন্তা নকৰা অজস্ৰ উন্নয়নমূলক কাম আমি হাতত ল'বলৈ সক্ষম হৈছো শ্ৰদ্ধাৰ ৰাইজ নিৰ্বাচনৰ সময়ত আমি প্ৰতিশ্ৰুতি দিছিলো যে এক লাখ যুৱক যুৱতীক আমি চৰকাৰী চাকৰি দিম নব্বৈ হাজাৰ যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ পিছত এতিয়া আমি অসমত নতুনকৈ আৰু চল্লিছ হাজাৰ যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ পথত আগবাঢ়িছোঁ আজি আমি অসমৰ নিবনুৱা যুৱক যুৱতীসকলক চৰকাৰী চাকৰিৰ সমান্তৰালভাৱে যাতে নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ তেওঁলোকে অসমত এটা উদ্যোগীকৰণৰ বাতাবৰণ নিৰ্মাণ কৰিব পাৰে তাৰ বাবে আমি যুৱক যুৱতীসকলক বেংকৰ কোনো ধৰণৰ মৰ্গেজ নোহোৱাকৈ চৰকাৰৰ পৰা পোনে পোনে দুই লাখ টকাৰ সাহায্য দিয়াৰ আন এখন আঁচনিও আমি ইতিমধ্যে আৰম্ভ কৰিছো এই আঁচনিখন যিসকল যুৱকে লাভ কৰিব তেওঁলোকক দুই লাখ টকা আমি তেওঁলোকৰ বেংক একাউণ্টলৈকে হস্তান্তৰ কৰিম আৰু ভৱিষ্যতে তেওঁলোকে এই দুই লাখ টকাৰ উপৰিও বেংকৰ পৰা যাতে আৰু বহু টকা লোন ল'ব পাৰে তাৰ বাবে আমি তেওঁলোকক একো একোজন এণ্টাৰপ্ৰেনিয়ৰ হিচাপে নিৰ্মাণ কৰাৰ কৰ্মযজ্ঞটো আমি জপিয়াই পৰিম শ্ৰদ্ধা ৰাইজ আজি যেতিয়া মই অসমৰ গাঁৱে ভূঞে যাওঁ বিভিন্ন সময়ত ৰাইজে মোক প্ৰশ্ন কৰে যে আমাৰ ৰেচন কাৰ্ড হোৱা নাই বহুত মানুহে ৰেচন কাৰ্ড পোৱা নাছিল এতিয়া আমি অসম চৰকাৰত সিদ্ধান্ত লৈছো যে চাৰি লাখ টকালৈকে যাৰ বছৰি উপাৰ্জন আগতে দুই লাখ টকালৈকে যাৰ বছৰি উপাৰ্জন আছিল তেওঁলোকক চৰকাৰে ৰেচন কাৰ্ড দিছিলে এইবাৰ আমি নিয়ম কৰিছো যে চাৰি লাখ টকালৈকে যাৰ ৰেচন কাৰ্ড থাকিব যাৰ বছৰি উপাৰ্জন অৰ্থাৎ মাহিলী ত্ৰিশ হাজাৰ টকা যোনে উপাৰ্জন কৰে তেওঁলোকেও ৰেচন কাৰ্ড লাভ কৰিব ইয়াৰ ফলত অসমত অহা বাৰ জানুৱাৰীৰ পৰা সাত দিনৰ ভিতৰত আৰু আমি দহ লাখ পৰিয়াললৈ আমি বিনামূলীয়া ৰেচন কাৰ্ড আমি আগবঢ়াম আগতে ৰেচন কাৰ্ডত অকল ৰেচন কাৰ্ড আছিলে চাউল পাইছিলে এইবাৰ আমি সিদ্ধান্ত লৈছো যে ৰেচন কাৰ্ড যেতিয়া হ'ব সেই ৰেচন কাৰ্ডৰ লগত আমি এখন আয়ুস্মান ভাৰত আয়ুস্মান অসমৰ এখন আমি কাৰ্ড দিম যিখন কাৰ্ডৰ সহায়ত আপোনালোকে বছৰি অসমৰ মেডিকেল জিলা হস্পিটেল আৰু নিৰ্বাচিত নাৰ্ছিং হোমত পাঁচ লাখ টকালৈকে আপোনালোকে বিনামূলীয়া মেডিকেলৰ সেৱা আপোনালোকে লাভ কৰিব পাৰিব চৰকাৰী আমাৰ চৰকাৰী ৰেচন কাৰ্ড হল পাঁচ কেজিকৈ চাউল পালো আৰু তাৰ লগতে আমি পাঁচ লাখ টকাৰ মেডিকেল আমি সহায়ৰো আমি ব্যৱস্থা পালো আমাৰ ৰাজ্য চৰকাৰে অৰুণোদয় আঁচনি আৰম্ভ কৰিছিলে ঊনৈশ লাখ হিতাধিকাৰীৰে আমি আৰম্ভ কৰা অৰুণোদয়ে সাতাইশ লাখ হিতাধিকাৰীক স্পৰ্শ কৰিলে এই বছৰ বাজেটত আমি আৰু যাতে মহিলাই অৰুণোদয় আঁচনি পাব পাৰে তাৰ বাবে আমি নতুন হিতাধিকাৰী সংযোজন কৰাৰ বাবে আমি আৰু ব্যৱস্থা হাতত লম মোৰ লক্ষ্য হল এটা দিন আহক এটা দিন আহক যিটো দিনত অসমৰ প্ৰতিগৰাকী দুখীয়া পৰিয়ালে যাতে অৰুণোদয় আঁচনিৰ সুবিধা পাব পাৰে সেই দিশলৈ আমি ৰাজ্যখনক আগুৱাই লৈ যাবলৈ প্ৰচেষ্টা কৰিছো শ্ৰদ্ধা ৰাইজ আপোনালোকে সকলোৱে জানে যে আমাৰ অসমৰ আই মাতৃসকলে আজি নিজৰ ঘৰৰ কাম কাজ কৰাৰ উপৰিও নিজৰ পৰিয়ালৰ বিকাশৰ ক্ষেত্ৰতো সহায় কৰি আহিছে বহুতো আই মাতৃয়ে আত্মসহায়ক গোটৰ জৰিয়তে নিজক সংগবদ্ধ কৰি টকা পইচা উপাৰ্জন কৰিছে আৰু পৰিয়ালৰ বিকাশত সহায় কৰিছে আমাৰ চৰকাৰে এই আই মাতৃসকলক সহায় কৰাৰ বাবে আমি এখন নতুন আঁচনি হাতত লৈছো এই আঁচনিখন অনুসৰি অসমত যিমান আত্মসহায়ক গোটৰ সদস্যা সদস্যা আছে চল্লিছ লাখ মহিলা আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে আৰু এই চল্লিছ লাখ মহিলাৰ বেংক একাউণ্টত আমাৰ চৰকাৰে দহ দহ হাজাৰ টকাকৈ যোগান ধৰিব যাতে প্ৰতিগৰাকী মহিলাই অৰ্থনৈতিক উন্নয়নৰ বাবে কাম হাতত ল'ব পাৰিব আৰু পৰৱৰ্তী সময়ত যিসকল মহিলাই এই দহ হাজাৰ টকাৰ উপযুক্ত ব্যয় কৰিব উৎপাদনমুখী কামত এই টকা খৰচ কৰিব তেওঁলোকক আমি ভৱিষ্যতৰ দিনত আৰু পোন্ধৰ হাজাৰ টকা তেওঁলোকৰ বেংকত একাউণ্টত দিয়াৰ বাবে আমি ব্যৱস্থা হাতত ল'ম শ্ৰদ্ধা ৰাইজ আমাৰ দুখীয়া দৰিদ্ৰ মানুহৰ সেৱাৰ বাবে আমি সদায় নতুন নতুন ব্যৱস্থা হাতত লওঁ বহু সময়ত আমি যেতিয়া গাঁৱত যাওঁ বহুত মানুহে কয় যে মই চৰকাৰৰ ঘৰ পোৱা নাই কিয় পোৱা নাই মোৰ ঘৰত জিঅ' টেগিং হোৱা নাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জৰিয়তে মোদী ডাঙৰীয়াই অসমত বিশ লাখ ঘৰ মঞ্জুৰ কৰিছিল কিন্তু তাৰ পিছতো বহুতো দুখীয়া মানুহে এতিয়ালৈকে পকা ঘৰ পোৱা নাই যোৱা কেবিনেটত আমাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে যি ধৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনা হয় সেই ধৰণে এতিয়াৰ পৰা মুখ্যমন্ত্ৰীৰ আৱাস যোজনাও হব যাতে প্ৰধানমন্ত্ৰীৰ পৰা পোৱা এহেজাৰ ঘৰ আমাৰ পৰা দিয়া এহেজাৰ ঘৰৰে আমি যাতে দুহেজাৰ দুখীয়া মানুহৰ ঘৰ নিৰ্মাণ কৰিব পাৰো মোদী ডাঙৰীয়াই সদায় কয় যে আমাৰ ভাৰতত ডাবল ইঞ্জিন চৰকাৰ হব লাগে মোদী ডাঙৰীয়াই যদি বিশ লাখ ঘৰ আমাক দিছে ৰাজ্য চৰকাৰেও যদি দহ লাখ ঘৰ বনাব পাৰে তেতিয়াহ'লে আমাৰ দুখীয়া মানুহৰ কোনো সমস্যা আৰু নাথাকিব সেইকাৰণে ৰাজ্য চৰকাৰে এই বছৰৰ পৰা মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ জৰিয়তে দুখীয়া মানুহৰ গৃহ নিৰ্মাণৰ বাবেও অতিৰিক্ত মঞ্জুৰি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে শ্ৰদ্ধাৰ ৰাইজ দুখীয়া দৰিদ্ৰ মানুহৰ উন্নয়নৰ লগে লগে অসমৰ যাতে সমৃদ্ধ বিকাশ হয় তাৰ বাবে আমাৰ চৰকাৰে নিৰন্তৰভাৱে কাম কৰিছে এক লাখ চৰকাৰী চাকৰি মাইক্ৰ ফাইনেন্সৰ মহিলাসকলৰ ঋণ ৰেহাই প্ৰতিটো পৰিয়াললৈ ৰেচন কাৰ্ড আত্মনিৰ্ভৰ আমাৰ আয়ুষ্মান অসম আয়ুষ্মান ভাৰতৰ জৰিয়তে পাঁচ লাখ টকালৈকে মেডিকেলৰ সেৱা আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে অসমৰ যুৱক যুৱতীলৈ দুই লাখ টকাকৈ আৰ্থিক সাহায্য মহিলা আত্মসহায়ক গোটসমূহক সবলীকৰণ মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ দৰে আজি আমি দুখীয়া দৰিদ্ৰ জনগণৰ মাজত কাম কৰাৰ বাবে আমি প্ৰচেষ্টা কৰিছো ইয়াৰ সমান্তৰালভাৱে আমি ৰাজ্যখনৰ বহুমুখী উন্নয়নৰ বাবে কাম কৰিছো এতিয়া গুৱাহাটীত নতুনকৈ ৰিং ৰোড হব জাগিৰোডৰ গাতে স্পৰ্শ কৰি নাৰেংগীৰ পৰা কুৰুৱালৈ কুৰোৱাৰ পৰা সোণাপুৰলৈ সোণাপুৰৰ পৰা বাইহাটা চাৰিআলিলৈ গুৱাহাটীত ৰিং ৰোড হব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ কাম শেষ কৰি মাজুলীৰ দলঙৰ কাম শেষ কৰি আমাৰ মনত আৰু এটা প্ৰচেষ্টা হৈ আছে যে মৰিগাঁও আৰু দৰং জিলাৰ মাজতো আমি ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু এখন দলং নিৰ্মাণ কৰিব পাৰোঁ নেকি সেই প্ৰচেষ্টাৰো প্ৰাৰম্ভণি ইতিমধ্যে আমি হাতত লৈছো কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ জিলাই জিলাই মেডিকেল কলেজৰ নিৰ্মাণ গহপুৰ আৰু নুমলীগড়ৰ মাজত টানেলৰ জৰিয়তে ব্ৰহ্মপুত্ৰৰ মাজত দলং নিৰ্মাণ এই আটাইবোৰ আঁচনি মাত্ৰ যোৱা তিনি বছৰৰ ভিতৰতে আমি আগুৱাই লৈ যাবলৈ সক্ষম হৈছো আগতে অসমত কেতিয়াও চিন্তা নকৰা কেতিয়াও নভবা আজি আমি চৰকাৰী কাম কাজবিলাক আমি হাতত লব পাৰিছো আমাৰ ৰাজ্য চৰকাৰ এই দুখীয়া প্ৰদেশৰ ৰাজ্য চৰকাৰে আঠশ কোটি টকা খৰচ কৰি জাগিৰোদ পেপাৰ কলৰ কৰ্মচাৰীক ন্যায় প্ৰদান কৰিব পাৰিব বুলি কোনেও সপোনতে কেতিয়াও ভাবা নাছিল কিন্তু আজি আমি মানুহে সপোনতো নাভাবা আৰু মই নিজেও কেতিয়াও নভবা কামবিলাক আজি আমি সম্ভৱ কৰিব পাৰিছো চৰকাৰী কৰ্মচাৰীক সময়মতে দৰমহা দিয়া দিয়ে দিয়া জনজাতীয় লোকসকলৰ সমস্যাসমূহ সমাধান কৰা আজি এটা এটাকৈ আমাৰ অসমখনক শান্তি আৰু প্ৰগতিৰ এক নতুন দ্বীপলৈ ৰূপান্তৰ কৰাৰ বাবে আমি কাম হাতত লৈছো শ্ৰদ্ধা ৰাইজ মই অসমৰ প্ৰতিখন সভাতে কওঁ এই কামবিলাক যোৱা তিনি বছৰত আমি কিয় কৰিব পাৰিলো আগতে কিয় হোৱা নাছিল বহুতে ক'ব খোজে যে মুখ্যমন্ত্ৰী শক্তিশালী সেইকাৰণে এইবাৰ কাম হৈছে মই তাক বিশ্বাস নকৰো ব্যক্তিয়ে সমাজৰ ভৱিষ্যত নিৰ্ভৰ নিৰ্মাণ নকৰে সমাজে সমাজৰ ভৱিষ্যত নিৰ্মাণ কৰে যোৱা তিনি বছৰত অসমত যদি উন্নয়নমূলক কাম হৈছে যোৱা তিনি বছৰত আমাৰ জাতিটো যদি আগবাঢ়ি গৈছে তাৰ একমাত্ৰ কাৰণ হৈছে অসমৰ ৰাইজে এক আন্দোলন বিবৰ্জিত শান্তিপূৰ্ণ পৰিৱেশ অসমত নিৰ্মাণ কৰিছে শ্ৰদ্ধা ৰাইজ মই এটা কথাই বিশ্বাস কৰো আৰু যদি অহা দহটা বছৰ অসমত যদি আমি বন্ধ ধৰ্ণা পিকেটিং আন্দোলন নকৰাকৈ চলাই যাব পাৰো এই মোৰ মাতৃভূমি অসম ভাৰতৰ সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখনত পৰিণত হব মৰিগাঁৱত মেডিকেল কলেজ লাগে কোনো দল সংগঠনে আন্দোলন কৰিবলগীয়া হোৱা নাই আজি মৰিগাঁৱৰ পৰা দৰঙলৈ ব্ৰহ্মপুত্ৰ দলঙৰ কথা মুখ্যমন্ত্ৰীয়ে কৈছে ৰাইজে আন্দোলন কৰিবলগীয়া হোৱা নাই আজি গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত দলং হব ৰাইজে আন্দোলন কৰিবলগীয়া হোৱা নাই জাগিৰোদত বৃহৎ উদ্যোগ হব ৰাইজে আন্দোলন কৰিবলগীয়া হোৱা নাই কাৰণ ৰাইজে আটাইতকৈ প্ৰয়োজনীয় কামটো কৰিছে সেয়া হৈছে ৰাইজে অসমত শান্তিৰ পৰিৱেশ নিৰ্মাণ কৰিছে ৰাইজে প্ৰগতিৰ পৰিৱেশ নিৰ্মাণ কৰিছে আজি মোৰ মই আজি মুখ্যমন্ত্ৰী হিচাপে গৌৰৱ অনুভৱ কৰো যেতিয়া আমাৰ অসমখনত বন্দ ধৰ্মা প্ৰিকেটিঙৰ পৰিৱৰ্তে খেল মহাৰণ হয় মই গৌৰৱ অনুভৱ কৰো যেতিয়া আমাৰ অসমখনত শোভাযাত্ৰাৰ পৰিৱৰ্তে অমৃত কল যাত্ৰা অনুষ্ঠিত হয় মই গৌৰৱ অনুভৱ কৰো আমাৰ অসমখনত চৰকাৰী কাৰ্যালয়ত ধমকা ধমকি কৰি আন্দোলন কৰাৰ পৰিৱৰ্তে আমাৰ অসমখনত সাংস্কৃতিক মহাৰণ আৰম্ভ হয় এইখন অসমতে এঘাৰ হাজাৰ যুৱক যুৱতীয়ে বিহু নাচি গিনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে ডেৰ কোটি গছ পুলি ৰোপণ কৰি বিশ্বত আমি অসমৰ ধ্বজা গৌৰৱেৰে উৰুৱাবলৈ আমি সক্ষম হলো এইখনে মোৰ নতুন অসম এইখনে মোৰ বিকশিত অসম এইখনে মোৰ পৰিৱৰ্তনৰ অসম আৰু এইখন অসম যদি আমি জীয়াই ৰাখিব পাৰো এইখন অসমক যদি আমি সংৰক্ষণ কৰিব পাৰো আমি ভাৰতৰ সকলো প্ৰদেশক পিছুৱাই থৈ পাঁচখন ৰাজ্যৰ ভিতৰত এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে আমি নিৰ্মাণ কৰিব পাৰিম কেইদিনমান আগতে ছত্তিশগড়ত নিৰ্বাচন হৈছিল মধ্যপ্ৰদেশত নিৰ্বাচন হৈছিল ৰাজস্থানত নিৰ্বাচন হৈছিল মই ৰাজস্থানৰ মানুহক সুধিছিলো আপোনালোকৰ ইয়াতে ডিজেলৰ দাম কিমান আপোনালোকৰ ইয়াতে পেট্ৰলৰ দাম কিমান তেওঁলোকে কয় এশ দহ টকা তেতিয়া মই তেওঁলোকক কৈছিলোঁ যে অসমটো এখন সৰু প্ৰদেশ বোলে হয় অসমত পেট্ৰলৰ দাম কিমান হ'ব লাগে তেওঁলোকে মোক কৈছিলে যে ৰাজস্থানত যদি এশ দহ টকা অসমতো এশ পোন্ধৰ টকা হ'বই লাগে তে মই ক'লো আপোনালোকে গুগল কৰকচোন পেট্ৰল প্ৰাইজিং গুৱাহাটী তেওঁলোকে মোক কয় ছাৰ ইয়টো নিৰান্নব্বৈ ৰুপীয়া আপোনালোকে চিন্তা কৰক ৰাজস্থানত পেট্ৰলৰ দাম এশ আঠ টকা অসমত পেট্ৰলৰ দাম নিৰান্নব্বৈ টকা মই যেতিয়া তেওঁলোকক কৈছিলো যে আমি নব্বৈ হাজাৰ চাকৰি দিছো খানাপাৰা খেলপথাৰত বহাই তেওঁলোকে মোক কৈছিলে চাহাব আপ জোত মাত বুলিয়ে চব লোক আজকাল গুগল দেখতে মে বোলা একবাৰ চেক কৰি লিজিয়ে অগৰ মে জুট বোলা হোৱা দুচৰাবাৰ মে আপকা প্ৰদেশ মে নেহি আহি অসমৰ এই কথাবোৰ মানুহে বিশ্বাস নকৰে যে এক লাখ চাকৰি আমি দিব পাৰো চাকৰি দিয়াটো সহজ এটকাও ঘোঁচ নোলোৱাকৈ দিয়াটো বহুত টান কাম এককায়ু ঘোচ নোলোৱাকৈ আজি যেতিয়া মই জাগিৰোদত আছিলো ডেকা লৰাই মোক সুধি আছিলে দাদা পুলিচৰ ইণ্টাৰভিউ ডেট কেতিয়া হ'ব এইটো নকয় যে মোক চাকৰি দিয়ক খালী সোধে ডেট কেতিয়া কাৰণ তেওঁলোকে জানে যে পাঁচ লাখ চাৰি লাখ টকালৈ চাকৰি দিয়াৰ সময় গুচি গ'ল এতিয়া মই মাত্ৰ দৌৰিব লাগে আৰু চৰকাৰী চাকৰি পাব লাগে আজি অসমত থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পষ্ট ওলায় কোনো আমাৰ ওচৰত নাহে চাকৰিৰ কাৰণে এ চি এছ এ পি এছ চিৰ চাকৰি ওলায় কোনো আমাৰ ওচৰত নাহে কিয় নাহে আমাৰ ওপৰত বিশ্বাস নিৰ্মাণ হ'ল যে এইখন চৰকাৰে টকা নাখায় চাকৰিৰ নামত টকা নলয় দুখীয়া আৰু দৰিদ্ৰ মানুহক চৰকাৰী চাকৰি কৰ্ম সংস্থাপন দিয়াই আমাৰ আটাইতকৈ পবিত্ৰ ধৰ্ম এই কথা দি অসমৰ প্ৰতিজন দুখীয়া মানুহে বুজি পায় শ্ৰদ্ধা ৰাইজ যেতিয়া মই তাতে গৈ কৈছিলো যে আমি মুখ্যমন্ত্ৰী আৱাস যোজনা কৰিম তেওঁলোকে কয় যে ছাৰ আছামে কেছে সম্ভৱ হ'বা অসমত সকলো সম্ভৱ এইখন ৰত্নগৰ্ভা অসম ইয়াত সকলো সম্ভৱ মাত্ৰ অসমৰ মানুহে যেনেকৈ লাচিতে সংকল্প লৈছিল মই মোগলক ঘৰুৱাম তেনেকে আমি সংকল্প ল'ব লাগে এবাৰ সংকল্প ল'ব লাগে যে খেতি পথাৰবোৰ খালী হৈ পৰি থাকিব নিদিওঁ এবাৰ সংকল্প ল'ব লাগে মই ডেকা লৰা দেউতা মাক কষ্ট নিদিওঁ নিজে কিবা এটা কৰি খাম এবাৰ সংকল্প ল'ব লাগে আন্দোলন নকৰো পঢ়িম এবাৰ সংকল্প ল'ব লাগে মই পঢ়ুৱাম এবাৰ সংকল্প ল'ব লাগে গাঁৱে ভূঞে আমি খেলা ধূলা সংস্কৃতিৰ পৰিৱেশ এটা নিৰ্মাণ কৰিম এইখন মোৰ শুৱনি অসম এইখন মোৰ সুজলা সুফলা অসম এই অসমখনত যোৱা বিশ বছৰে বোমা গুলি বাৰুদেৰে আমাৰ এই মৰমৰ অসমখনক আমি এক অন্য ৰাস্তালৈ লৈ গৈছিলো আজি অসমখন উভতি আহিছে পুনৰ সেই সুজলা সুফলা অসমখন আমি যেন কৰবাত দেখিবলৈ পাইছো আৰু এই অসমখনক আমি যদি আগুৱাই লৈ যাব পাৰো লাচিতে যেনেকে মোগলক পৰাস্ত কৰিছিল আমিও বিকাশৰ নতুন জয়গানেৰে আমি ভাৰতৰ ভিতৰতে আমাৰ ৰাজ্যখনক আমি প্ৰতিষ্ঠা কৰিব পাৰিম শ্ৰদ্ধা ৰাইজ আমি সংকল্প ল'ব লাগিব বহুত হৈ গ'ল ৰাজনীতি বহুত হৈ গ'ল ধৰ্ণা ধৰ্মঘট আন্দোলন একো ফল নিদিয়ে তাত ফল দিব যেতিয়া আমাৰ আই মাতৃসকলে আত্মসহায় গোটৰ জৰিয়তে নতুন দিনৰ সপোন দেখিব যেতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে পঢ়া শুনা কৰি একো একোজন মানৱ সম্পদ হোৱাৰ সপোন দেখিব তেতিয়া আমি আগুৱাই যাব পাৰিম যেতিয়া আমাৰ জ্যেষ্ঠজনে আমাক শুদ্ধ ৰাস্তা দেখুৱাব দুটা দশক আমি নষ্ট কৰি পেলালো দুটা দশক আমি শেষ কৰি পেলালো কালি বোলে মধ্য অসম বন্ধ কালি বোলে উত্তৰ অসম বন্ধ কালি বোলে দক্ষিণ অসম বন্ধ কালি বোলে অসম বন্ধ কালি বোলে গ্ৰেনেড বিস্ফোৰণ কালি বোলে বোমা বিস্ফোৰণ সেই পৰিৱেশ সলনি কৰি এতিয়া অসমৰ নাম আমি কৰিছো অমৃত বৃক্ষ আন্দোলন বিহুৰ জৰিয়তে গিনিজ ৱৰ্ল্ড ৰেকৰ্ড দুৰ্নীতি নকৰাকৈ এক লাখ চৰকাৰী চাকৰি আৰু দুৰ্নীতি কৰা অফিচাৰ চিধা চিধি জেলত কোনো বেলেগ ব্যৱস্থা একো নাই এইখন অসমত বসুন্ধৰা আঁচনিৰ জৰিয়তে তিনি চাৰি লাখ লোকক মাটিৰ অধিকাৰ প্ৰদান কৰা জনজাতীয় লোকসকলৰ সমস্যা সমাধান কৰা আজি আমি একো এটা পৰ্যায় ৰখা নাই আপোনালোক আমি সকলোৱে এখন নতুন অসম নিৰ্মাণৰ কামত আমি নিজকে নিয়োজিত কৰিছো অসমৰ ৰাইজে যোৱা তিনিটা বছৰ আমাক যি অকুণ্ঠ সহায় সহযোগিতা আগবঢ়ালে সি এক নতুন অসমৰ ভেটি নিৰ্মাণ কৰিলে আজি আপোনালোকে চিন্তা কৰক জাগিৰোদত বহুত বিধায়ক আছিল জাগিৰোদৰ সেই আই বিটো সদায় তেনেকে পৰি আছিল জাগিৰোদ পৰিৱৰ্তন হব পাৰে কোনেও চিন্তা কৰা নাছিল আজি পীযুজ হাজৰিকা ডাঙৰীয়াই সেই সপোন দেখিবলৈ সাহস কৰিছিল বাবে আজি জাগিৰোদৰ জীৱনলৈ পৰিৱৰ্তন আহিল সপোন দেখাৰ সাহস লাগিব আৰু সপোন দেখাৰ বাবে জাগিৰোদৰ ৰাইজৰ আশীৰ্বাদ লাগিব এশ চৈধ্য কোটি টকা এটা দিনত জাগিৰোদৰ মানুহে আগতে কেতিয়াও মই বিশ বছৰ ধৰি বিধায়ক হৈ আছো বহুকেইজন জাগিৰোদৰ বিধায়কৰ লগত মই একেলগে কাম কৰিছো কাকো মই সমালোচনা নকৰো পৰিৱেশ নাছিল আজি আমাৰ অসমত এটা পৰিৱেশ নিৰ্মাণ হৈছে আৰু পৰিৱেশ নিৰ্মাণ হৈছে বাবেই আজি আমি মৰিগাঁৱৰ দৰে জাগাটো মেডিকেল কলেজ বনোৱাৰ কথা চিন্তা কৰিব পাৰিছো আজি পৰিৱেশ নিৰ্মাণ কৰাৰ বাবে আজি আমি জাগিৰোদত বৃহৎ উদ্যোগৰ আমি সপোন দেখিব পাৰিছো আৰু মোৰ সপোনটো বহুত আগলৈ মই যেতিয়া মাজে মাজে কওঁ যে ব্ৰহ্মপুত্ৰৰ তলেদি টানেল হ'ব মানুহে মোক হাঁহে এতিয়া সাহসেৰে কৈছোঁ কাৰণ হোৱাটো নিশ্চিত হৈ গ'ল যেতিয়া মই আঁচনিবিলাকৰ কথা কওঁ তেতিয়া মানুহে কয় যে কেনেকে সম্ভৱ অসমৰ মানুহৰ আশীৰ্বাদ থাকিলে অসম্ভৱকো সম্ভৱ দিনকো ৰাতি কৰাৰ শক্তি আমাৰ আছে একেলগে মিলি আমি সেই সপোন দেখিম আৰু সেই সপোন আমি বাস্তৱত ৰূপায়িত কৰিম শৰাইঘাট যুদ্ধত লাচিত জিকিব বুলি কোনেও ভবা নাছিল কোনেও ভবা নাছিল কিন্তু লাচিতে জিকি প্ৰমাণ কৰিছিল যে অসমীয়াই সকলো কৰিব পাৰে আৰু সেই নতুন দিনৰ বাবে আমি সাজু হ'ব লাগিব দুহেজাৰ চৌব্বিছ বৰ্ষ অসমৰ বাবে সুন্দৰ হওক অসমৰ বাবে সমৃদ্ধিশালী হওক দুহেজাৰ চৌব্বিছ চনত ভগৱান আৰু আমি সকলোৱে আশা কৰিছো নৰেন্দ্ৰ মোদী যাতে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হয় আমাৰ ৰাজ্যখনক আৰু আমাৰ দেশখনক গৌৰৱৰ এক নতুন গাথালৈ মোদী ডাঙৰীয়াই যাতে লৈ যাব পাৰে আজি আমাৰ কল্পনা সীমিত নহয় আজি আমি চন্দ্ৰলৈও যাব পাৰো জি টুৱেণ্টিৰ সভাও আমি ভাৰতত কৰিব পাৰো এদিন যি এমেৰিকাৰ ৰাষ্ট্ৰপতিৰ এপইণ্টমেণ্ট নাপাইছিল সেই ভাৰতৰ প্ৰধানমন্ত্ৰী আমেৰিকাত গলে এমেৰিকাৰ সংসদে থিয় হৈ আমাৰ প্ৰধানমন্ত্ৰীক অভিবাদন কৰে এয়া নতুন ভাৰত এয়া নতুন অসম দুহেজাৰ চৌব্বিছ চনে সেই নতুন ভাৰত সেই নতুন অসমৰ সংকল্পক আৰু শক্তিশালী কৰক বিকশিত ভাৰত বিকশিত অসম আত্মনিৰ্ভৰশীল ভাৰত আৰু আত্মনিৰ্ভৰশীল অসমৰ এক নতুন গাথা নিৰ্মাণ হওক মোৰ শুৱনা মোৰ সুফলা সুজলা এই অসমখনে আৰু আগবাঢ়ি যাওক দুই হাজাৰ চৌব্বিছ চনৰ বৰ্ষটো অসমবাসী ৰাইজৰ বাবে মংগলময় হওক দুহেজাৰ চৌব্বিছ চনৰ বৰ্ষটি জাগিৰোদৰ উন্নয়নৰ বাবে এক মাইলৰ খুটা হৈ ৰক তাকেই পৰম পিতা ভগৱানৰ ওচৰত কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্ধে মাতৰাম মোৰ লগত আকৌ এবাৰ সংকল্পৰে সৈতে আকৌ এবাৰ মোৰ লগত একেলগে কওক ভাৰত মাতা কে ভাৰত মাতাকেই ভাৰত মাতা কে জয় আই অসম জয় আই অসম বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰম পীযু হাজৰিকাৰ কাৰণে এটা দীঘলীয়া হাত তালি জোৰে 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 ঢিলা হৈছে এতিয়াতো মানুহে হিংসা কৰিব পীযুষ হাজৰিকাৰ ৰহাতে এম এল এ হৈ নাথাকিল কিয় বুলি সেইকাৰণে আপোনালোকে বহুত ডাঙৰ এটা হাত চাপৰিব যাক পীযু হাজৰিকাৰ কাৰণে বহুত বহুত ধন্যবাদ কিন্তু আমি শশীকান্ত দাসকো শক্তিশালী কৰিব লাগিব যাতে ৰহাও ভাল হৈ যায় হয় নহয় ধন্যবাদ মাননীয় মুখ্যমন্ত্ৰী ড ডাঙৰীয়াক তেখেতৰ সাৰগৰ্ভ ভাষণৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছো ভাৰতৰ পাঁচখন শীৰ্ষ ৰাজ্যৰ ভিতৰত অসমৰ নামো যাতে অন্তৰ্ভুক্ত হয় তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত এই উন্নয়নী যাত্ৰা হওক অবিৰত আমি তাকেই একান্তভাৱে কামনা কৰিছো আহক আমি সকলোৱে সংকল্প লওঁ উন্নয়নৰ এক সোণালী যাত্ৰাৰে অগ্ৰসৰ হোৱাৰ আকৌ এবাৰ তেখেতক ধন্যবাদ জ্ঞাপন কৰিছো লগতে জাগিৰোদ সমষ্টিলৈ আহি আমাক উৎসাহিত কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো